যিসকলে এইবিলাক কর কাতালর কথা কয়ে আছে তেওঁলোকে ট্যাক্স আর ফিজর পার্থক্যটো ডিকশনারিত গিয়ে পড়ি লোক যে ট্যাক্স আর ফিজ কি বস্তু স্কুলত যে ফিজ লয় স্কুলত ট্যাক্স নলয় গতি কোনোবাই যদি ভূপেন বৰাই যদি কয় যে স্কুলত কিয় ট্যাক্স লৈছে স্কুলবিলাকে তেনেকেও কব পাৰে কেতিয়াবালৈকে গতি তেওঁলোকে এইটো অন্তত জানি লওক যে স্কুলত ট্যাক্স নলগায় গতি ট্যাক্স লগাব লাগিলে আমি এক্সাইজত ট্যাক্স লগাওঁ এক্সাইজ ট্যাক্স তাত আমি এক পইচাও ভৰাই দিলে ইয়াতকৈ বেছি পইচা পাম গতিকে আমাৰ যদি ৰাজহৰে ক্ৰাইচিছৰ কাৰণে লোৱা বুলি যিসকলে ক'ব খোজে যে ৰাজহৰ কাৰণে এনেকৈ লৈছে তেনেকৈ লৈছে তেওঁলোকক মই এইটোৱে ক'ম যে ইয়াতকৈ প্ৰতিটো মদৰ বটলত যদি এক পইচাকৈ ভৰাই দিওঁ ইয়াতকৈ বহুত বেছি টেক্স আহিব ভূপেন বৰা জাতীয় যিসকল মানে ৰাজনৈতিক নেতা আছে টেক্স আৰু ফিজৰ কথা বুজি নোপোৱা আৰু ৰিচিপ্ট ৰাখিব কৈ ভিছত ঘূৰাই দিয়া কথা কয় এইবিলাক অদ্ভুত কথা কাৰণে এইবিলাক কোৱাটো একো অসুবিধা নাই কাৰণ চৰকাৰটো তেওঁলোকৰ নাহে মোটামুটি তেওঁলোকৰ চৰকাৰ আৰু আগন্তুক ত্ৰিশ বছৰলৈকে নাহে তেওঁৰ জীৱনকালত চৰকাৰ কংগ্ৰেছৰ চৰকাৰ নাপায় সেইটো নিৰ্ঘাত মই এইটো স্পষ্টতাৰে ক'ব পাৰোঁ যে ভূপেন বৰাৰ ৰাজনৈতিক জীৱনকালত মই তেখেতৰ মানে আয়োগগত জীৱনকাল কোৱা নাই ৰাজনৈতিক জীৱনকালত তেখেতৰ ৰাজনৈতিক জীৱনকালত অসমত কংগ্ৰেছ দলৰ চৰকাৰ নাহে তেওঁৰ যিটো ৰাজনৈতিক জীৱনকাল কংগ্ৰেছ দলৰ ৰাজনৈতিক জীৱনকাল সেই জীৱনকালত কংগ্ৰেছৰ চৰকাৰ নাহে বুলি মই নিশ্চিত যিসকলে এইবিলাক কৰ কাতালৰ কথা কৈ আছে তেওঁলোকে টেক্স আৰু ফিজৰ পাৰ্থক্যটো ডিকশনাৰিত গৈ পঢ়ি লওক যে টেক্স আৰু ফিজ কি বস্তু স্কুলত যেনেকৈ ফিজ লয় স্কুলত টেক্স নলয় গতিকে কোনোবাই যদি ভূপেন বৰাই যদি কয় যে স্কুলত কিয় টেক্স লৈছে স্কুলবিলাকে তেনেকৈও ক'ব পাৰে কেতিয়াবালৈকে গতিকে তেওঁলোকে এইটো অন্তত জানি লওক যে স্কুলত টেক্স নলগায় গতিকে টেক্স লগাব লাগিলে আমি এক্সাইজত টেক্স লগাওঁ এক্সাইজ টেক্স তাত আমি এক পইচাও ভৰাই দিলে ইয়াতকৈ বেছি পইচা পাম গতিকে আমাৰ যদি ৰাজহৰে ক্ৰাইচিছৰ কাৰণে লোৱা বুলি যিসকলে ক'ব খোজে যে ৰাজহৰ কাৰণে এনেকৈ লৈছে তেনেকৈ লৈছে তেওঁলোকক মই এইটোৱে ক'ম যে ইয়াতকৈ প্ৰতিটো মদৰ বটলত যদি এক পইচাকৈ ভৰাই দিওঁ ইয়াতকৈ বহুত বেছি টেক্স আহিব ভূপেন বৰা জাতীয় যিসকল মানে ৰাজনৈতিক নেতা আছে টেক্স আৰু ফিজৰ কথা বুজি নোপোৱা আৰু ৰিচিপ্ট ৰাখিব কৈ ভিছত ঘূৰাই দিয়া কথা কয় এইবিলাক অদ্ভুত কথা কাৰণে এইবিলাক কোৱাটো একো অসুবিধা নাই কাৰণ চৰকাৰটো তেওঁলোকৰ নাহে মোটামুটি তেওঁলোকৰ চৰকাৰ আৰু আগন্তুক ত্ৰিশ বছৰলৈকে নাহে তেওঁৰ জীৱনকালত চৰকাৰ কংগ্ৰেছৰ চৰকাৰ নাপায় সেইটো নিৰ্ঘাত মই এইটো স্পষ্টতাৰে ক'ব পাৰোঁ যে ভূপেন বৰাৰ ৰাজনৈতিক জীৱনকালত মই তেখেতৰ মানে আয়োগগত জীৱনকাল কোৱা নাই ৰাজনৈতিক জীৱনকালত তেখেতৰ ৰাজনৈতিক জীৱনকালত অসমত কংগ্ৰেছ দলৰ চৰকাৰ নাহে তেওঁৰ যিটো ৰাজনৈতিক জীৱনকাল কংগ্ৰেছ দলৰ ৰাজনৈতিক জীৱনকাল সেই জীৱনকালত কংগ্ৰেছৰ চৰকাৰ নাহে বুলি মই নিশ্চিত যিসকলে এইবিলাক কৰ কাতালৰ কথা কৈ আছে তেওঁলোকে টেক্স আৰু ফিজৰ পাৰ্থক্যটো ডিকশনাৰিত গৈ পঢ়ি লওক যে টেক্স আৰু ফিজ কি বস্তু স্কুলত যেনেকৈ ফিজ লয় স্কুলত টেক্স নলয় গতিকে কোনোবাই যদি ভূপেন বৰাই যদি কয় যে স্কুলত কিয় টেক্স লৈছে স্কুলবিলাকে তেনেকৈও ক'ব পাৰে কেতিয়াবালৈকে গতিকে তেওঁলোকে এইটো অন্তত জানি লওক যে স্কুলত টেক্স নলগায় গতিকে টেক্স লগাব লাগিলে আমি এক্সাইজত টেক্স লগাওঁ এক্সাইজ টেক্স তাত আমি এক পইচাও ভৰাই দিলে ইয়াতকৈ বেছি পইচা পাম গতিকে আমাৰ যদি ৰাজহৰে ক্ৰাইচিছৰ কাৰণে লোৱা বুলি যিসকলে ক'ব খোজে যে ৰাজহৰ কাৰণে এনেকৈ লৈছে তেনেকৈ লৈছে তেওঁলোকক মই এইটোৱে ক'ম যে ইয়াতকৈ প্ৰতিটো মদৰ বটলত যদি এক পইচাকৈ ভৰাই দিওঁ ইয়াতকৈ বহুত বেছি টেক্স আহিব ভূপেন বৰা জাতীয় যিসকল মানে ৰাজনৈতিক নেতা আছে টেক্স আৰু ফিজৰ কথা বুজি নোপোৱা আৰু ৰিচিপ্ট ৰাখিব কৈ ভিছত ঘূৰাই দিয়া কথা কয় এইবিলাক অদ্ভুত কথা কাৰণে এইবিলাক কোৱাটো একো অসুবিধা নাই কাৰণ চৰকাৰটো তেওঁলোকৰ নাহে মোটামুটি তেওঁলোকৰ চৰকাৰ আৰু আগন্তুক ত্ৰিশ বছৰলৈকে নাহে তেওঁৰ জীৱনকালত চৰকাৰ কংগ্ৰেছৰ চৰকাৰ নাপায় সেইটো নিৰ্ঘাত মই এইটো স্পষ্টতাৰে ক'ব পাৰোঁ যে ভূপেন বৰাৰ ৰাজনৈতিক জীৱনকালত মই তেখেতৰ মানে আয়োগগত জীৱনকাল কোৱা নাই ৰাজনৈতিক জীৱনকালত তেখেতৰ ৰাজনৈতিক জীৱনকালত অসমত কংগ্ৰেছ দলৰ চৰকাৰ নাহে তেওঁৰ যিটো ৰাজনৈতিক জীৱনকাল কংগ্ৰেছ দলৰ ৰাজনৈতিক জীৱনকাল সেই জীৱনকালত কংগ্ৰেছৰ চৰকাৰ নাহে বুলি মই নিশ্চিত